এল পি ইউ পি টেট উত্তীৰ্ণসকলৰ কাৰণে এই মুহূৰ্তলৈকে বিজ্ঞাপন প্ৰকাশ নোপোৱাত বহু সংখ্যকে চিন্তাত আছে। আৰু এনে মুহূৰ্ততে এটা খবৰ দিব বিচাৰিছোঁ। আপোনালোকে হয়তো আগৰ ভিডিঅ'ত গম পাইছিলে যে ঠিকাভিত্তিক শিক্ষকৰ নিয়মীয়াকৰণৰ বিষয়টো চলি আছে আৰু এই কথাটো আমি শিক্ষামন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাইছিলোঁ যে নতুনকৈ বিজ্ঞাপন প্ৰকাশ হোৱাৰ আগতেই ঠিকাভিত্তিক শিক্ষকৰ চাকৰি নিয়মীয়াকৰণৰ ব্যৱস্থাটো কৰিব লাগে। অন্যথা বিজ্ঞাপন প্ৰকাশ হোৱাৰ লগে লগে ঠিকাভিত্তিক শিক্ষকসকলে যদিহে পুনৰ পাৰ্মানেণ্ট পোষ্টৰ কাৰণে এপ্লাই কৰে তেতিয়াহ'লে বৰ্তমান টেট উত্তীৰ্ণ হৈ থকাসকল বহুখিনি হয়তো বঞ্চিত হ'ব। কাৰণ ঠিকাভিত্তিক শিক্ষকৰ বহুতৰে টেটৰ নম্বৰ আছে কিন্তু হায়াৰ ছেকেণ্ডেৰীৰ পাৰ্চেণ্টেজ বা ডি এল এড বা বি এডৰ পাৰ্চেণ্টেজ অলপ কম হোৱাৰ বাবেই তেওঁলোকে ঠিকাভিত্তিক ষ্টেট পুল বা সৰ্বশিক্ষাৰ অধীনত কৰ্মৰত হৈ আছে। যিহেতু নতুন পদ্ধতি হৈছে সেই নতুন পদ্ধতিমতে ঠিকাভিত্তিক শিক্ষকসকলৰ বহুতে হয়তো টেটৰ নম্বৰৰ ভিত্তিত নিয়মীয়া নিযুক্তি লাভ কৰিবলৈ সক্ষম হ'ব। গতিকে চৰকাৰে এটা ভাল পদক্ষেপেই লৈছে যে এই মাহৰ ভিতৰতে ঠিকাভিত্তিক শিক্ষকসকলৰ যি নিয়মীয়াকৰণ প্ৰক্ৰিয়া সেইখিনি সমাধান কৰিব বিচাৰিছে। আৰু এল পি ইউ পি টেট উত্তীৰ্ণসকলৰ কাৰণে যি চাকৰিৰ এডভাৰটাইজ দিয়াৰ কথা আছে কিন্তু বেছি পলম হ'লে নতুনকৈ চি টেট পাছ কৰি কেণ্ডিডেট সোমাব বুলি আচলতে আমাৰ টেট উত্তীৰ্ণসকলে এটা আশংকা প্ৰকাশ কৰি আছে। আমি আশা কৰোঁ যে নতুনকৈ টেট পৰীক্ষাটো যিহেতু চি টেট পৰীক্ষাটো জানুৱাৰী মাহত হ'ব, জানুৱাৰী মাহত হোৱাৰ পাছত আকৌ তাৰ ফলাফল ঘোষণা কৰিব। ফলাফল ঘোষণা কৰাৰ পাছত তেওঁলোকে এপ্লাই কৰাৰ আগতেই এই এল পি ইউ পি টেট উত্তীৰ্ণসকলৰ কাৰণে এডভাৰটাইজৰ লাষ্ট ডেট শেষ হ'ব। গতিকে নৱেম্বৰ মাহত যদি ঠিকাভিত্তিক শিক্ষকৰ চাকৰি নিয়মীয়াকৰণ প্ৰক্ৰিয়াটো সম্পূৰ্ণ হয় তেতিয়া ডিচেম্বৰ মাহত যদি এডভাৰটাইজ ওলায় নিশ্চয় ডিচেম্বৰৰ ভিতৰতে এপ্লাই যদি লাষ্ট ডেট বান্ধি দিয়ে 31 ডিচেম্বৰ বা 30 ডিচেম্বৰ তেতিয়া নতুনকৈ চি টেট উত্তীৰ্ণ হৈ এইখিনি পোষ্টৰ কাৰণে হয়তো আবেদন কৰিব নোৱাৰিব। আৰু যিটো আমাৰ আশংকা হৈ আছে টেট উত্তীৰ্ণসকলৰ কাৰণে তেওঁলোকৰো সমস্যাটো দূৰ হ'ব। আৰু আমি এই ভিডিঅ'টোত আপোনালোকক এইখিনি মোৰ কথাখিনি কোৱাৰ উপৰিও শিক্ষামন্ত্ৰী ডাঙৰীয়াই আজি এটা তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে, সেই কথাখিনি আপোনালোকক শুনাই দিব বিচাৰিছোঁ। নোপোৱাটো হ'ল পেঞ্চন, তেওঁলোকৰ ক্ষেত্ৰত 5 লাখ টকা কাৰোবাৰ দুৰ্ভাগ্যজনকভাৱে তেওঁৰ মৃত্যু হয়, তেখেতে 5 লাখ টকা ক্ষতিপূৰণ পায় পৰিয়ালটোৱে। ৰেগুলাৰ টিচাৰ হ'লে ফেমিলি পেঞ্চন পায়। এতিয়া নিয়মীয়াকৰণ হ'লে তেওঁলোকৰ লাভ হ'ব যে তেওঁলোকে এনে পৰিস্থিতিত এটা ফিনেন্সিয়েল ছিকিউৰিটি পাব, ফেমিলি পেঞ্চন পাব। কিন্তু যেতিয়া আমি 2021ত প্ৰভিঞ্চিয়েলাইজ কৰি ৰেগুলাৰাইজ কৰিছোঁ, 2021ৰ তাৰিখটোৱেই লোৱা হৈছে যিটো তাৰিখত ডেটত প্ৰভিঞ্চিয়েলাইজেশ্যন হৈছে, সেই তাৰিখৰ পৰা তেওঁলোকৰ চাকৰিটো নিয়মীয়া চাকৰিটো কাউণ্ট হ'ব। কণ্টেক্সুৱেলৰ ক্ষেত্ৰতো সেইটোৱেই হ'ব বুলি বিত্ত বিভাগে আমাক জনাইছে। তেওঁলোকৰ হাতত যদি অন্য কিবা সমল আছে তেওঁলোকে আমাক জনাব, আমি আলোচনা কৰিম। সেইটো ছাৰ্ভিচ ৰুলখনেই বেলেগ, প্ৰিন্সিপালৰ কাৰণে ভাইচ চেঞ্চেলৰ কাৰণে সেইবিলাক বেলেগ ছাৰ্ভিচ ৰুলৰ আণ্ডাৰত তেওঁলোক হয়। গতিকে ভাইচ চেঞ্চেলৰ বা প্ৰিন্সিপাল এজনৰ পদবী আৰু এইটো পদবী একে নহয়। এতিয়া আপোনালোকে ঠিকাভিত্তিক শিক্ষকৰ সন্দৰ্ভত শিক্ষামন্ত্ৰী ডাঙৰীয়াই কি ক'লে সেই কথাখিনি মূলতঃ শুনিলে। যিহেতু ঠিকাভিত্তিক শিক্ষকৰ নিয়মীয়াকৰণ প্ৰক্ৰিয়াটো হৈ আছে, সাংবাদিকে আজি সোধা প্ৰশ্ন উত্তৰত সেই কথাখিনিয়ে ক'লে। আৰু এই সময়ত শিক্ষামন্ত্ৰী ডাঙৰীয়াই নতুন এডভাৰটাইজতকৈও বেছিকৈ ঠিকাভিত্তিক শিক্ষকৰ নিয়মীয়াকৰণ এই কথাখিনিত ব্যস্ত হৈ আছে। আৰু আগৰ এটা বক্তব্যত এই কথাখিনি কৈছিলে এই মাহৰ ভিতৰতে হ'ব বুলি। আৰু আমি আশা কৰোঁ যে ঠিকাভিত্তিক শিক্ষকৰ কামটো অতি যিমান পাৰে সোনকালে সমাধান কৰক আৰু বিজ্ঞাপনো প্ৰকাশ কৰক। আৰু বিজ্ঞাপনত যদিহে কম পোষ্ট ওলায় তেতিয়াও আমাৰ বহুখিনি বাট পৰি থাকিব। এই বিষয়টো লৈ ইতিমধ্যে টেট উত্তীৰ্ণ বহুতেই শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ লগতে অন্যান্য মন্ত্ৰী আৰু বিধায়কক লগ ধৰি অনুৰোধ জনাই আছে। আৰু এই কথাখিনিও কিন্তু বিজ্ঞাপনত পোষ্ট বৃদ্ধি হোৱাৰ সম্ভাৱনা
আছে বুলি শেহতীয়াকৈ জানিব পৰা হৈছে। কিন্তু কিমান বাঢ়িব কিমান হ'ব এই বিষয়ে সঠিক তথ্য পোৱা নাই। কিন্তু সকলোকে নিযুক্তি দিবৰ কাৰণে ৰেগুলাৰ পোষ্টত ইমানখিনি এটা অসুবিধা হৈছে চৰকাৰৰ। গতিকে নতুনকৈ ঠিকাভিত্তিক পদ সৃষ্টি কৰাটো এটা অসুবিধা হয়। তথাপি এই টেট উত্তীৰ্ণসকলে অহৰহ যি প্ৰচেষ্টা হাতত ৰাখি আছে, তেওঁলোকে যিহেতু অনুৰোধ কৰি আছে বিভিন্ন পৰ্যায়ত শিক্ষামন্ত্ৰীকেই হওক কিংবা অন্যান্য মন্ত্ৰী বিধায়ককে হওক, এই অনুৰোধ জনাই থকা বিষয়টোৱে কিন্তু তেওঁলোকৰ এটা ভৱিষ্যতে কিবা আশা এটা পূৰণ কৰিব পাৰিব নেকি এনেকুৱা এটা মাজে মাজে সম্ভাৱনাই দেখা দি আছে। এইকাৰণে দেখা দি আছে যে এতিয়া কি হৈ আছে যে পোষ্টটো তাকৰ ওলাব, কিন্তু তাকৰ ওলালে তেওঁলোকৰ বাকী টেট উত্তীৰ্ণসকলৰ কাৰণে কি হ'ব এই বিষয়টোও আলোচনা হৈ আছে যে যদি টেট উত্তীৰ্ণসকলৰ কাৰণে কম পোষ্ট হয় তেতিয়াহ'লে বাকী টেট উত্তীৰ্ণসকলৰ কাৰণে সমাধানটো কি হ'ব। যিহেতু বিভিন্ন বিধায়ক আৰু মন্ত্ৰী মন্ত্ৰীতকৈ বেছিকৈ বিধায়কসকলক যি টেট উত্তীৰ্ণসকলে অনুৰোধ জনাই আছে সেই কথাখিনি কিন্তু শিক্ষামন্ত্ৰী ডাঙৰীয়াই কৈ আছে যাতে লোকসভা নিৰ্বাচনৰ পূৰ্বেই এটা ভাল উত্তৰ আহে সকলোৱে সেইটো এটা গভীৰ আশাত আছে। আৰু একাংশই হয়তো নিৰাশো হৈছে যে এইটো কেতিয়াও সম্ভৱ নহ'ব বুলি। কিন্তু কিবা এটা সম্ভৱ হ'ব নহ'বতো সময়ে ক'ব, কিন্তু চেষ্টা কৰি থকাটোতো একো অসুবিধা নাই। আৰু এই চেষ্টাই দুবাৰকৈ গুৱাহাটী প্ৰেছ ক্লাবত সংবাদমেল দিছে আৰু সংবাদমেলৰ উপৰিও বিভিন্ন মন্ত্ৰী বিধায়কক যি লগ ধৰিছে আমাৰ চেনেলৰ যোগেদিও বাতৰি প্ৰকাশ কৰি আছোঁ। গতিকে সেই কথাখিনি অব্যাহত ৰখাটো ভাল হ'ব। আৰু এইকেইদিন হয়তো বহুতে বিষয়টো বেছিকৈ চৰ্চা হৈ থকা নাই কাৰণে হয়তো বহুতে হতাশ হৈ আছে আৰু এডভাৰ্টাইজ কেতিয়া ওলাব, দেৰি হ'ব নেকি, নতুন চিটেট উত্তীৰ্ণই আকৌ এপ্লাই কৰিব নেকি, ইত্যাদি ইত্যাদি প্ৰসংগ এইখিনিতে আহি পৰিছে। গতিকে চিধা চিধি কথাটো হৈছে যে এতিয়া ঠিকাভিত্তিক শিক্ষকসকলৰ চাকৰিখিনি এছ এছ এ কণ্টেক্সুৱেলৈ হওক বা ষ্টেট বোৰ্ডৰ কণ্টেক্সুৱেলৈ হওক সোনকালে নিয়মীয়াকৰণ হ'ব লাগে। আৰু ইয়াতে এটা অপশ্যন দিব যিহেতু যে কোনোবাই হয়তো পে' প্ৰটেকশ্যনৰ ব্যৱস্থাটো নথকাৰ বাবে ঠিকাভিত্তিক হৈয়ে থাকিব বিচাৰিব, তেওঁলোকে ৰেগুলাৰ হ'ব নিবিচাৰিব যিহেতু দৰমহাটো কমি যাব, গতিকে তেওঁলোকক সেই অপশ্যনটো দিয়া হ'ব বুলি কৈছে। অৱশ্যে ইমান বছৰ 10-12 বছৰ চাকৰি কৰি তেওঁলোকৰ দৰমহাটো বৃদ্ধি হৈ আকৌ নিয়মীয়াকৰণত আকৌ দৰমহাটো কমি যোৱাটো সেইটো এটা উচিত সিদ্ধান্ত নহয়। তেওঁলোকৰ বেতন সুৰক্ষাৰ ব্যৱস্থাটো কৰিব লাগে বা যিয়ে নহওক সেইটো এটা পৃথক প্ৰসংগ। কিন্তু আমাৰ নিয়মীয়া পকৰণ কৰা বিষয়টো সোনকালে হওক আৰু এডভাৰ্টাইজো সোনকালে ওলাব লাগে কাৰণ সকলোৰে অধীৰ আগ্ৰহে বাট চাই আছে আৰু যিমানে দেৰি হয় সেইটো এটা সমস্যাৰ সৃষ্টি কৰে। আৰু আমি আশা কৰোঁ এতিয়াও যে ঠিকাভিত্তিক শিক্ষকসকলক যিহেতু নিয়মীয়াকৰণৰ এটা পৰ্যায়লৈ লৈ যাব আৰু যিহেতু ঠিকাভিত্তিক শিক্ষকৰ পদো বহুত ঠাইত খালী হৈ যাব আৰু যিহেতু এটা চেণ্ট্ৰেল স্কিমত ঠিকাভিত্তিক এছ এছ এ পদখিনিৰ টকা আহি থাকে, গতিকে অসম চৰকাৰে ইচ্ছা কৰিলে ঠিকাভিত্তিক হিচাপে অন্ততঃ টেট উত্তীৰ্ণসকলক নিযুক্তি দিব পাৰিব, একেবাৰে নোৱাৰা কথা নহয়। গতিকে চৰকাৰে যাতে গুৰুত্ব সহকাৰে বিবেচনা কৰে আৰু টেট উত্তীৰ্ণসকলেও যাতে তেওঁলোকে যি মন্ত্ৰী বিধায়কক অনুৰোধ জনাই থকা প্ৰক্ৰিয়া চলাই আছিলে সেইখিনি যে তাৰ যাতে ধাৰাবাহিকতাটো অক্ষুণ্ণ ৰাখে তাৰ বাবে অনুৰোধ জনাইছোঁ। আজিলৈ ইমানটা সামৰিছোঁ।